নমস্কাৰ আনে খবৰ দিবলৈ ওলাইছো নগাঁৱৰ তিনি সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন তিনি সমষ্টিৰ ভিতৰত নগাঁও সদৰ বহমপুৰ আৰু ৰহাত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন কাইলৈ ইভিএমত বন্দী হ'ব প্ৰাৰ্থীৰ ভাগ্য ৬৬ নং নগাঁও সদৰ সমষ্টিৰ সৰ্বমুঠ ১৮৭৪৩৩ গৰাকী ভোটাৰে নিৰ্ণয় কৰিব প্ৰাৰ্থীৰ ভাগ্য ইয়াৰে প্ৰায় ৬৭৪৩৩ হিন্দু ৭৫০০০ সংখ্যালঘু ৩২০০০ ভাষিক সংখ্যালঘু আৰু ১৩০০০ অন্যান্য ভোটাৰ আনহাতে ৮২ নং ৰহা বিধানসভা সমষ্টিৰ মুঠ ভোটাৰ ২১৭৫৫২ গৰাকী ইয়াৰে পুৰুষ ১১১৫৯৫ জন মহিলা ১০৬৪৮৪জন তৃতীয় লিংগ ৩জন ডি ভোটাৰ ১৬১৮জন ৮০ বছৰ ঊৰ্ধৰ ২৭২ আৰু বিশেষভাৱে সক্ষম ৫২জন তদুপৰি বহমপুৰৰ মুঠ ভোটাৰ ১৭৭১৮১ গৰাকী ইয়াৰে পুৰুষ ভোটাৰ ৮৯২৬৯ আৰু মহিলা ৮৭৯০৭ গৰাকী